নৱবৰ্ষক আদৰিবলৈ সাজু দেশবাসী। চৌদিশে 2022ক আদৰাৰ চলিছে ব্যাপক প্ৰস্তুতি। গুৱাহাটীৰ বজাৰে বজাৰে গ্ৰাহকৰ ভিৰ। ইংৰাজী নৱবৰ্ষলৈ মাজত মাত্ৰ কেইটামান ক্ষণ আৰু নতুন বৰ্ষক ইংৰাজী নতুন বৰ্ষক আদৰিবলৈ আচলতে ৰাইজৰ মাজত দেখা পোৱা গৈছে যথেষ্ট উৎসাহ। আৰু ৰাজ্যৰ যিসমূহ বজাৰ সেই বজাৰতো দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ আজিৰ দিনটোত ভিৰ। মাজত মাত্ৰ কেইটামান ক্ষণ আৰম্ভ হৈছে নৱবৰ্ষক আদৰাৰ কাউণ্টডাউন। 31 ডিচেম্বৰ উদযাপনৰ বাবে ৰাজ্যৰ বজাৰে বজাৰে পুৱাৰে পৰা গ্ৰাহকৰ ভিৰ। ব্যতিক্ৰমী নহয় গুৱাহাটী মহানগৰীৰ দৃশ্য। পুৱাৰে পৰা উজান বজাৰ গণেশগুৰিৰ মাছ মাংস বজাৰত দেখা গ'ল গ্ৰাহকৰ উজান। এয়া উজান বজাৰৰ মাছৰ বজাৰৰ দৃশ্য। বছৰৰ শেষৰটো নিশা একেলগে পৰিয়ালৰ সৈতে এসাঁজ খাই উদযাপন কৰাৰ হেঁপাহ প্ৰতিগৰাকীৰ। সোমবাৰকৈ গ্ৰাহক সকল মানুহক আমি হেপী নিউ ইয়াৰ কৈ আছোঁ। আজি 31 নাইট হয়, সেইটো কাৰণে মানে মাছ ল'বলৈ আহিছিলোঁ, কিন্তু মাছটো চালোঁ বহুত দাম আছে, ৰেট আছে, তথাপিও মানে আজিতো একাপ খাব লাগিব চবকে লৈ। পিছে পূৰ্বৰ তুলনাত বৃদ্ধি পাইছে মাছ মাংসৰ মূল্য। কোনবিধ মাছৰ কিমান দাম জনালে ব্যৱসায়ীয়ে। নতুন বৰ্ষৰ প্ৰাক্ষণত বজাৰত গ্ৰাহকৰ ভিৰে সন্তুষ্ট কৰিছে ব্যৱসায়ীসকলক। মাছৰ সমান্তৰালভাৱে কোনবিধ মাংসৰ মূল্য কিমান? কিলো আপোনাৰ 700 আগৰ এতিয়া যিটো ৰেট আগৰ এতিয়া আছে। নিউয়াৰ মানে কি আৰু ধৰক এনেকুৱা আৰু পৰিস্থিতিও বেয়া নহয়, এবাৰ আকৌ লকডাউন হ'বই চাগে। এই দৃশ্য আকৌ গণেশগুৰিৰ। পুৱাৰে পৰা মাছৰ বজাৰত ভিৰ গ্ৰাহকৰ। কোনবিধ মাছৰ কিমান দৰ জনালে বিক্ৰেতাই। দামটো যথেষ্ট বেছি হৈছে অলপ। ভকুৱা মাছৰ 1200 টকা কেজি কৈছে 1 জানুৱাৰী বুলি, কালিলে আজি সুবিধা লৈছে 31 ডিচেম্বৰ বুলি। কোভিডে কোকা কৰা অৱস্থাত এইটো মাধমাৰ হৈছে আৰু। 1200 টকা দিয়ে চবেইটো কিনি খাব নোৱাৰে মন থাকিলেও। কিন্তু আপোনাৰ 900 টকা কেজি, ভকুৱাটো আপোনাৰ 800 টকা। ডাঙৰ মাছ ইমান অহা নাই, কম আহিছে অলপ। মাছৰ দামক লৈ সন্তুষ্ট গ্ৰাহক। 1100 টকাকৈ ইলিচ মাছ ক্ৰয় কৰিলে গ্ৰাহকে। তাৰ মাজতে ভকুৱা মাছৰ 1200 টকা দৰ দেখি অসন্তুষ্টি প্ৰকাশ একাংশ গ্ৰাহকৰ। 31 ডিচেম্বৰ বুলি বিক্ৰেতাই সুবিধা লোৱা বুলিও কৰিলে মন্তব্য। দাম মোটামুটি ঠিকেই আছে, ভাল মাছ ওলাইছে। মই ইলিচে লৈ আছোঁ, এইটো আপোনাৰ 1100 কিলো লৈছে। 31 বহু বছৰে আমি নতুন বছৰটো সকলোৱে 31 তাৰিখটো একগোট হৈ সকলোৱে ঘৰ পৰিয়ালৰ সকলো লোক একগোট হৈ আমি এসাঁজ খাওঁ, যিহেতুকে কামৰ বাহিৰত থকা যায় সকলোৱে। চ' এইবাৰ অকণ বজাৰ ঠাণ্ডা পাইছোঁ। দামটো আজিৰ পৰা 15 দিন আগতে যিটো আছিল অকণমান নিয়ন্ত্ৰিত হোৱা যেন পাইছোঁ। কিছুমান বস্তু আছে 30 টকা 40 টকা কেজিটো বস্তু পাইছোঁ। এনেদৰে এতিয়া 31 ডিচেম্বৰ অৰ্থাৎ বছৰটোৰ শেষৰ নিশাটো পাৰ কৰিবলৈ লগে ভাগে এসাঁজ হাঁহে মাহে খাবলৈ ভিৰ কৰা পৰিলক্ষিত হ'ল গ্ৰাহকৰ মাজত। সকলোৱে জনালে নৱবৰ্ষৰ শুভকামনা। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।